Good morning everyone. Aji ami ulaisu Nagao loi dise asok kiman kuoli. Ayoy. Bisa keluar paine. Kaziranga paisu. मेन गेट के वास्तु दूर करने के लिए कई उपाय हैं मेन गेट के दोनों तरफ खड़े और लंबी ताकि मेन गेट पर ओम श्री गणेश स्वस्तिक या शुभ लाभ जैसे चित्र बनाने के लिए आज मार्गदर्शन पद के नौमी उपाय करते हैं नौमी तिथि आज श्री महामृत्युंजय मंदिर राखी दीजिए कमा रखे ইফালে সব ইয়াতে আমি জোতা চেনেল খুলিব লাগিব আৰু ভক্ত আজি যথেষ্ট ভিৰ দেখা গৈছে এয়া চাকি আৰু ধূপ জ্বলালো বাহিৰতে এনেকৈ সকলোৱে এনেকৈ জ্বলায় আৰু শৰাই দিবৰ কাৰণে ভিতৰত এনেধৰণে শাৰী লৈ লাইন লৈ ল'ব লাগে এপাক ঘূৰিব লাগে ন এয়া আমি শৰাই দি ওলাই আহিলোঁ ভিতৰ অংশত ফটো আৰু ভিডিঅ' কৰা নিষেধ আছে বাবে আমি দেখুৱাব নোৱাৰিলোঁ এতিয়াই মন্দিৰৰ চাৰিওফালে এপাক ঘূৰিব লাগে গতিকে আমি এপাক ঘূৰিছোঁ Hare Hare Shambhu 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 Mahadeva Shambhu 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 Mahadeva Shambhu Okay, phale uthise mane no ক'ত গৈছে কেনেকে বজাইছ ধুনু বজাইছোন মই বজাই দিওঁ দিয়া বাবাই মহামৃত্যুঞ্জয় মন্দিৰ বহুত ভাল লাগিলে
যদি আমি বড় জলে